কলা দাগ, কলা তিল, পিগমেণ্টেশ্যনৰ লগতে যাৰ স্কিন বগা উজ্জ্বল নহয় তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো। একেবাৰে স্কিপ নকৰাকৈ চাব। আজি আপোনালোকৰ মাজলৈ মই এনেকুৱা এটা চিৰাম লৈ আহিছোঁ, যিটো চিৰামে মাত্ৰ 3 দিনৰ ভিতৰত আপোনালোকৰ স্কিনখন বগা উজ্জ্বল কৰিব। যিসকলৰ স্কিনত কলা তিল পৰিছে, আপোনালোকে এই চিৰামটো এতিয়াৰ পৰাই ব্যৱহাৰ কৰিবলৈ ষ্টাৰ্ট কৰি দিয়ক। আৰু যিসকলৰ পিগমেণ্টেশ্যন আছে, কলা দাগ আছে, আপোনালোকেও মাত্ৰ কেইদিনমান ব্যৱহাৰ কৰাৰ পিছতে এইসমূহ সমস্যা দূৰ হোৱা দেখা পাব। এই চিৰামটো বিশেষকৈ কলা তিলসমূহ লাইট কৰিবলৈ, পিগমেণ্টেশ্যন দূৰ কৰিবলৈ, তাৰ লগতে কলা দাগসমূহ দূৰ কৰিবলৈ আৰু স্কিনখন বগা উজ্জ্বল কৰিবলৈ বনোৱা হৈছে। মুঠতে আপোনাৰ স্কিনখন একেবাৰে গ্লাছৰ দৰে হৈ যাব। আৰু এনেকুৱা এটা ফেচ পেক আজি লৈ আহিছোঁ, বিশেষকৈ আপোনালোকৰ যদি কলা তিল আছে, কলা দাগ আছে, পিগমেণ্টেশ্যন আছে, স্কিনখন উজ্জ্বল নোহোৱা হৈছে, আপোনালোকে এই ফেচ পেকটো সপ্তাহত 2-3বাৰকৈ ব্যৱহাৰ কৰক। চাব আপোনাৰ স্কিনখন বহুত ধুনীয়াকৈ বগা উজ্জ্বল হ'ব, কলা দাগসমূহ দূৰ হ'ব, পিগমেণ্টেশ্যন দূৰ হ'ব, স্কিনখন একেবাৰে জিলিকি উঠিব। চিৰামটোৱে যেনেকৈ আপোনালোকৰ স্কিনৰ সকলো সমস্যা দূৰ কৰিব, তেনেকৈ এই ফেচ পেকটোৱেও আপোনালোকৰ স্কিনৰ সকলো সমস্যা দূৰ কৰিব। বহুত বেছি ভাল হয়, আপোনালোকে প্ৰথম দিনাখনেই ৰিজাল্ট দেখা পাব। অলপো স্কিনখন ড্ৰাই নকৰে আৰু স্কিনখন বগা উজ্জ্বল কৰে। আৰু যিটো চিৰাম মই আজি আপোনালোকক দেখুৱাইছোঁ, সেই চিৰামটো কিন্তু কোনো স্পনচাৰ ভিডিঅ' নহয়। মই চিৰামটো নিজে কিনি আনিছোঁ। যদি আপোনালোকৰ বিশ্বাস হোৱা নাই, আপোনালোকে ইনষ্টাত মেছেজ কৰিব, মই দেখুৱাই দিম আপোনালোকক প্ৰুফ নিজে কিনি অনাৰ। ইমানে কমেণ্ট আহি আছে কলা তিলৰ ওপৰত, পিগমেণ্টেশ্যন, কলা দাগৰ ওপৰত, সেইটো কাৰণে আজি আপোনালোকৰ কাৰণে মই ভিডিঅ'টো আনিলোঁ। আৰু কেনেদৰে স্কিন কেয়াৰ কৰিলে আপোনালোকৰ এইসমূহ সমস্যা একেবাৰে দূৰ হৈ যাব, সেয়াও দেখুৱাম আপোনালোকক। ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ চাব। আৰু মই ডেইলি আপোনালোকৰ মাজলৈ স্কিন কেয়াৰ আৰু হেয়াৰ কেয়াৰ হোম ৰেমেডিসমূহ আনি থাকোঁ। যদি আপোনালোকে চাই থাকিব বিচাৰে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আজি ভিডিঅ'টো ক'ৰ পৰা চাই আছে সেয়া জনাবলৈ নাপাহৰিব, আৰু কেনেকুৱা পাইছে সেয়াও জনাব। কলা তিলৰ কাৰণে আজিকালি বহুত ট্ৰিটমেণ্ট ওলাইছে, কিন্তু এইবোৰ একো ভাল নহয়। মাত্ৰ এসপ্তাহলৈকে থাকিব, তাৰপিছত আপোনালোকৰ আকৌ একেই হৈ যাব। মোৰ বা এজনীও কৰিছিলে কেমিকেল পিল, 6000 খৰচ কৰি পেলানি কৰিছিলে, কিন্তু তাইৰ আকৌ একেই হৈ গ'ল। লেজাৰ ট্ৰিটমেণ্টো কৰোৱা হৈছিল, কিন্তু একো লাভ নাই, এনেই পইচা খায় এইবোৰ। আপোনালোকক মই লাগিলে প্ৰমাণ দেখুৱাই দিম। যদি আপোনালোকে চাব বিচাৰে, ইনষ্টাত মোক মেছেজ কৰিব। মাত্ৰ কেইদিনমান ভাল হৈ থাকে, মই ইমানেই ক'লোঁ। মাত্ৰ এসপ্তাহ বা 10 দিনলৈকে ঠিক হৈ থাকিব, আকৌ একেই হৈ যাব। সেইটো কাৰণে আপোনালোকে ভালদৰে স্কিন কেয়াৰ কৰক, নিজে সেইখিনি ভাল হৈ যাব। প্ৰথমতে আহক স্কিন হোৱাইটনিং আৰু ব্ৰাইটনিং ফেচ পেকটো মই কেনেদৰে বনাইছোঁ সেয়া দেখুৱাওঁ। তাৰ কাৰণে লাগিব আমাক চাউল আৰু দাইল। ইয়াত দেখিছে নহয়, দুখিনি মই মিক্স কৰি লৈছোঁ। বৰ্তমান প্ৰতিটো স্কিন কেয়াৰ প্ৰডাক্টটো চাউলেৰেই বনোৱা হয়, যাৰ ৰিজাল্ট আপোনালোকেতো জানেই কিমান বেছি ভাল। আৰু দাইলেও আমাৰ স্কিনৰ পৰা কলা দাগসমূহ দূৰ কৰাত বহুত বেছি হেল্প কৰে, স্কিনখন বগা উজ্জ্বল কৰে। 100% স্কিন বগা উজ্জ্বল কৰিব এই ফেচ পেকটোৱে। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব। প্ৰথমতে চাউল আৰু দাইলৰ গুড়িখিনি কেনেদৰে কৰিব লাগিব সেয়া যিসকলে নাজানে চাই লওক। প্ৰথমতে মই চাউলখিনি ধুই ল'লোঁ, মানে চাউল দাইল দুখিনিয়ে। তাৰপিছত এখন প্লেটত এনেদৰে উলিয়াই লৈছোঁ, পানীখিনি টুকি, আৰু ৰ'দত অলপ সময় শুকাব দিলোঁ। একেবাৰে শুকুৱাই নেপেলাব, একেবাৰে শুকাই গ'লে আকৌ গুড়িখিনি ভাল নহয়, মানে অলপ গোটা গোটা হৈ থাকে। অলপ অলপ সেমেকি থকাকৈ মানে শুকুৱাব, তেতিয়া বহুত ধুনীয়াকৈ চাউলখিনি গুড়ি হৈ যায়। ইয়াত দেখিছে নহয়, এটা মিক্সিত এতিয়া চাউল আৰু দাইলখিনি লৈ ল'লোঁ, তাৰপিছত এয়া মই গুড়ি কৰি ল'লোঁ। আৰু এইখিনি গুড়ি আপোনালোকে এমাহৰলৈকে ফ্ৰিজত ভৰাই থ'লে একো বেয়া নহয়, আপোনালোকে ব্যৱহাৰ কৰি থাকিব পাৰিব। এতিয়া ফেচ পেকটো কেনেদৰে বনাম, এটা বাতিত লৈ লৈছোঁ অলপ কেঁচা গাখীৰ, আৰু ইয়াত লৈ লৈছোঁ চাউল আৰু দাইলৰ গুড়ি কেইচামুচমান। আপোনালোকে নিজৰ জোখমতে বনাই ল'ব। মই এসপ্তাহৰ জোখত বনাই লৈছোঁ, মানে সপ্তাহত 3বাৰ ব্যৱহাৰ কৰিবৰ কাৰণে। আৰু ফ্ৰিজত পেকটো থৈ দিম, একো বেয়া নহয়। এইখিনি দেখিছে নহয়, এতিয়া অলপ সময় ভালদৰে মিক্স কৰি লৈছোঁ। চাউল আৰু দাইলৰ গুড়িখিনিতো আপোনালোকে এমাহমানলৈকে থ'ব পাৰিবই, একো বেয়া নহয়। আৰু আপোনালোকে পেকটো বনোৱাৰ পিছতো আপোনালোকে এসপ্তাহলৈকে থ'ব পাৰিব, একো নহয়। এতিয়া ইয়াত দি ল'ম মৌজোল। যদি আপোনালোকে ফেচ পেকটো সৰহকৈ বনায়, তেতিয়া আপোনালোকে 2 চামুচ মৌজোল দি ল'ব। আৰু যদি আপোনালোকে এদিনৰ কাৰণে ফেচ পেকটো বনায়, তেতিয়া আপোনালোকে 1 চামুচমান দিলেও হ'ব। আৰু এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম। আৰু এই পেকটো কিন্তু অলপ সময় থৈ দিব লাগিব, এনেকৈ লগালগ আপোনালোকে ব্যৱহাৰ নকৰিব। অলপ সময় থৈ দিয়াৰ পিছত মানে কি হয়, চাউল আৰু দাইলৰ গোটেই গুণাগুণখিনি গাখীৰখিনিত আহি যায়। তেতিয়া ৰিজাল্টটো মানে আৰু দুগুণে পোৱা যায়। সেইটো কাৰণে আপোনালোকে পেকটো বনোৱাৰ পিছত 10ৰ পৰা 20 মিনিট থৈ দিব। মই 20 মিনিট তেনেদৰে থৈ দিছিলোঁ, আৰু দেখিছে নহয় কিমান ধুনীয়াকৈ দাইল আৰু চাউলখিনি ফুলি গ'ল, আৰু ৰিজাল্টটো মানে বহুত ধুনীয়া পোৱা যায় এনেকৈ কৰিলে। আৰু এতিয়া মই গোটেই মুখখনতে ভালদৰে লগাই ল'ম। প্ৰথমতে কিন্তু আপোনালোকে ভালদৰে ফেচ ৱাছ কৰি মুখখন ধুই ল'ব, তাৰপিছতহে পেকটো ব্যৱহাৰ কৰিব। আৰু এই পেকটো আপোনালোকে এদিন এৰি এদিন ব্যৱহাৰ কৰিম ক'লেও কৰিব পাৰিব। কোনো ধৰণৰ ছাইড এফেক্ট নাই, কাৰণ ইয়াত কোনো ধৰণৰ কেমিকেলো নাই। বহুত বেছি ধুনীয়া আপোনালোকে ৰিজাল্ট পাব, যদি আপোনালোকে এদিন এৰি এদিন ব্যৱহাৰ কৰিব পাৰে। আৰু এই পেকটো আপোনালোকে ডিঙিতো ব্যৱহাৰ কৰিব পাৰিব। কিছুমানৰ বহুত বেছি ডিঙিত কলা পৰে, আপোনালোকে তাত ব্যৱহাৰ কৰিব চাব, বহুত কম সময়ত ধুনীয়া ৰিজাল্ট পাব আপোনালোকে। কিন্তু ডিঙিত ব্যৱহাৰ কৰোঁতে আপোনালোকে ইয়াত অকণমান নেমু ৰস দি ল'ব, তেতিয়া আৰু বেছি ভাল ৰিজাল্ট পাব।
এই দেখা পাইছে নহয়, গোটেই মুখখনতে মই এতিয়া ভালদৰে লগাই ল'লোঁ আৰু এইখিনি এতিয়া মই আধা ঘণ্টাৰ কাৰণে এনেদৰে থৈ দিম। তাৰপিছত ঠাণ্ডা পানীৰে মুখখন ধুই ল'ম। ফেচ ৱাছটো কিন্তু আপোনালোকে ফেচ পেকটো লগোৱাৰ আগতে কৰিব দেই। ফেচ পেক ধোৱাৰ পিছত ফেচ ৱাছ নকৰিব, তেতিয়া আকৌ ৰিজাল্টটো ভাল নাপাব। সেইটো কাৰণে আপোনালোকে মুখখন প্ৰথমতেই ধুই ল'ব ভালদৰে। আৰু দেখিছে নহয় ৰিজাল্ট কিমান বেছি ধুনীয়া, অলপো স্কিনখন ড্ৰাই হোৱা নাই, তাৰ লগতে কিমান বেছি বগা উজ্জ্বল হৈছে। এয়া মুখখন মই ভালদৰে ধুই ল'লোঁ আৰু এতিয়া কেনেদৰে স্কিন কেয়াৰ কৰিব লাগিব সেয়া ক'ম। প্ৰথমতে মই আপোনালোকক মৰ্ণিং স্কিন কেয়াৰ ৰুটিনটো দেখুৱাইছোঁ। আপোনালোকে ৰাতিপুৱা শুই উঠি ফেচ ৱাছ কৰি ল'ব ভালদৰে, তাৰপিছত এই চিৰামটো লগাই ল'ব। ভাল ৰিজাল্ট পাবলৈ কাৰণে আপোনালোকে আকৌ ডেইলি ব্যৱহাৰ কৰিব লাগিব। এদিন এৰি এদিন ব্যৱহাৰ কৰিলে নহ'ব, নাইবা আপোনালোকে দুদিন ব্যৱহাৰ কৰি বন্ধ কৰি দিছে, তেনেকৈ কৰিলে আকৌ নহ'ব। আপোনালোকে ৰেগুলাৰ ব্যৱহাৰ কৰক, মাত্ৰ 3 দিনতে আপোনালোকৰ স্কিনখন বগা উজ্জ্বল হোৱা দেখা পাব। মই কেনেদৰে গম পালোঁ জানেনে? মই ডিঙিত ব্যৱহাৰ কৰা নাছিলোঁ, অকল মুখত কৰি আছিলোঁ। মোৰ মুখখন ইমানেই বেছি বগা উজ্জ্বল হৈ গ'ল, ডিঙিৰ কালাৰৰ লগত একেবাৰে নিমিলা হৈছিলে। তাৰপিছত আকৌ মই ডিঙিটো ব্যৱহাৰ কৰিব ধৰিলোঁ। এই দেখিছে নহয় চিৰামটো লগোৱাৰ পিছত অলপো স্কিনখন ড্ৰাই হোৱা নাই, স্কিনখন লগালগ হাইড্ৰেট হৈছে আৰু বগা উজ্জ্বল হৈছে। আপোনালোকে দিনত এনেদৰে মৰ্ণিং শুই উঠি এনেদৰে মুখখন ধুই লগাই ল'ব। তাৰপিছত আপোনালোকে লগাব লাগিব ছানস্ক্ৰীন। এটা কথা আপোনালোকে মনত ৰাখিব, ছানস্ক্ৰীন নলগালে আপোনালোকে বেলেগ একো স্কিন কেয়াৰ কৰিয়ে লাভ নাই। কাৰণ বেছিভাগ আমাৰ স্কিনখন ৰ'দৰ পৰাহে বেয়া হয়। স্কিনখনত ক'লা দাগ পৰে, ক'লা তিল পৰে, পিগমেণ্টেশ্যন হৈ যায়। সেইটো কাৰণে আপোনালোকে ছানস্ক্ৰীন ডেইলি ব্যৱহাৰ কৰিব লাগিবই। এতিয়া দেখিছে নহয় চিৰামটো লগাই ল'লোঁ আৰু চিৰামটো মই এতিয়া দেখুৱাম বাৰু কোনটো চিৰাম মই ব্যৱহাৰ কৰিছোঁ। এই চিৰামটো হৈছে ডাৰ্মাকোৰ 2% কজিক এচিড চিৰাম আৰু ইয়াত লিখাই আছে এই চিৰামটো বিশেষকৈ বনোৱা হৈছে ক'লা দাগসমূহ লাইট কৰাত, পিগমেণ্টেশ্যন দূৰ কৰাত আৰু লগতে স্কিনখন বগা উজ্জ্বল কৰাটো বহুত বেছি হেল্প কৰে। এইখিনি কামেই কৰে এই চিৰামটোৱে। গোটেইখিনি লিখাই আছে আৰু লিংক মই ডেছক্ৰিপশ্যনতে দি দিছোঁ। যেতিয়া মই দেখুৱাই থাকিম তাৰ তলতে ওলাই থাকিব, তাতে আপোনালোকে ক্লিক কৰি অৰ্ডাৰ কৰিব পাৰিব। মই দিয়া লিংকত ক্লিক কৰি অৰ্ডাৰ কৰিলে আপোনালোকে এটা ধুনীয়া ডিছকাউণ্টো পাব। আৰু মৰ্ণিং স্কিন কেয়াৰ ৰুটিনত আপোনালোকে কিন্তু ছানস্ক্ৰীমো ব্যৱহাৰ কৰিব লাগিব চিৰামটোৰ পিছত। আৰু মই এই ছানস্ক্ৰীমটো ব্যৱহাৰ কৰিছোঁ কিমান বছৰৰ পৰা তাৰ ঠিক নাই, ইমানেই বেছি ভাল হয়। স্কিনখন বগা উজ্জ্বল কৰে, স্কিনখনৰ পৰা ক'লা দাগসমূহ দূৰ কৰে, তাৰ লগতে ৰ'দৰ পৰাতো স্কিনখন বচায়ে। আপোনালোকৰ যোনটো ছানস্ক্ৰীমে ভাল লাগে বা যোনটোৱে ব্যৱহাৰ কৰি আহিছে তাকে কৰিব বাৰু। কিন্তু আপোনালোকে যদি এটা ভাল ছানস্ক্ৰীম বিচাৰি আছে, যিটো ছানস্ক্ৰীমে আপোনালোকক বহুত ধুনীয়া ৰিজাল্ট দিব, আপোনালোকে এই ছানস্ক্ৰীমটো এবাৰ ব্যৱহাৰ কৰি চাব পাৰে। দেখিছে নহয় লগোৱাৰ লগালগ স্কিনখন বগা উজ্জ্বল হৈছে আৰু কিমান ধুনীয়াকৈ জিলিকি আছে। আপোনালোকেও এনেধৰণেই ৰিজাল্ট পাব। আৰু এই ছানস্ক্ৰীমটো হৈছে .NK ভিটামিন C+E ছুপাৰ ব্ৰাইট ছানস্ক্ৰীম, যিটো কিমানখিনি ব্যৱহাৰ কৰিছোঁ দেখা পাইছেই। আৰু বহুতকেইটা বটল মই শেষো কৰিলোঁ, আপোনালোকে এইকেইটা দেখিয়ে গম পাইছেই চাগে। আৰু আপোনালোকে ফেচ ৱাছো যদি ভাল বিচাৰি আছে, .NK এইটো ফেচ ৱাছ ব্যৱহাৰ কৰিব পাৰে। আৰু গোটেইকেইটা বস্তুৰে লিংক তলতে ওলাই থাকিব, তাতে ক্লিক কৰি আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। মই দিয়া লিংকত ক্লিক কৰিলেতো ডিছকাউণ্ট 100% পাবই। আপোনালোকে মৰ্ণিঙত চিৰামটো লগোৱাৰ পিছত ছানস্ক্ৰীম লগাব আৰু ৰাতি শোৱাৰ আগত ভালদৰে মুখখন ধুই অকল চিৰামটো লগালেই হ'ল। তাৰপিছত ছানস্ক্ৰীম বা অন্য ক্ৰীম একো লগাব নালাগে, অকল চিৰামটোকে লগাব। বহুত কম সময়ত চাব আপোনালোকৰ স্কিনখন বগা উজ্জ্বল হ'ব, ক'লা দাগ পিগমেণ্টেশ্যন দূৰ হ'ব, স্কিনখন একেবাৰে গ্লাছৰ দৰে জিলিকি থাকিব। আশা কৰোঁ আজি ভিডিঅ'টো চাই সকলোৱে ভাল পালে আৰু এই স্কিন কেয়াৰ ৰুটিনটো ফ'ল' কৰি আপোনালোকে ৰিজাল্ট কেনেকুৱা পাইছে সেয়া জনাবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ দিয়ক, বাই।